মানুহৰ জীৱনৰ কিছু কঠিন সত্য নাম্বাৰ এক চল্লিছ বছৰৰ পিছত শিক্ষাগত প্ৰমাণ পত্ৰৰ কোনো মূল্য নাই মূল্য থাকে কেৱল মাত্ৰ কৰ্মদক্ষতাৰ নাম্বাৰ দুই পঞ্চাছ বছৰৰ পিছত সৌন্দৰ্যৰ কোনো দাম নাই যিমানেই ক্ৰীম পাউদাৰ লগালেও চকুৰ তলত কলা দাগ বহিবই নাম্বাৰ তিনি ষাঠি বছৰত অৱসৰ তেতিয়া আৰু বহা চকীখনৰ কোনো দাম নাই গ্ৰুপ এ বি চি ডি সকলোৰে একেই পৰিচয় প্ৰাক্তন কৰ্মী নাম্বাৰ চাৰি সত্তৰ বছৰৰ পিছত ডাঙৰ ঘৰ বা সৰু ঘৰ কোনো পাৰ্থক্য নাই কাৰণ ল'ৰা ছোৱালী সকলোৱে বাহিৰত ঘৰত কেৱল বুঢ়া বুঢ়ী নাম্বাৰ পাঁচ আশী বছৰৰ পিছত টকা থাকিলেও কোনো কামত নাই তেতিয়া আৰু চলা ফুৰা কৰাৰ ক্ষমতা নাথাকে তেতিয়া দৰকাৰ জনবহুলৰ নম্বৰ ছয় নব্বৈ বছৰৰ পিছত বিচনাতেই পৰি থকা তেতিয়া সাৰে থকা আৰু শুই থকাৰ কোনো পাৰ্থক্য নাথাকে চিৰন্তন সত্য কথা বেছি কথাত মুখ নষ্ট বেছি আদৰত সন্তান নষ্ট বেছি লোভত জীৱন নষ্ট বেছি নিমখত চব্জি নষ্ট বেছি অহংকাৰত মানুহ নষ্ট বেছি সন্দেহত সম্পৰ্ক নষ্ট আপোনাক ওপৰত উঠাবলৈ কোনেও আপোনাৰ বাবে ৰৈ থকা নাই কিন্তু তলত পেলাবলৈ বহুত মানুহ সাজু হৈ আছে কোনোবাই আপোনাক বেয়া বুলি ক'লেই মন বেয়া নকৰিব কাৰণ এই জীৱনত সকলোৰে বাবে ভাল হ'ব পৰা নাযায় এটা কুকুৰক তিনিদিন শুৱালেও কুকুৰটোৱে আপোনাক তিনি বছৰ মনত ৰাখিব কিন্তু এজন মানুহক তিনি বছৰ হোৱালেও সেই মানুহজনে নিজৰ স্বাৰ্থৰ সিদ্ধিৰ বাবে আপোনাক তিনিদিনৰ ভিতৰতে পাহৰি যাব জীৱন যাত্ৰাত ভাটৌৰ দৰে নহয় ইগল হওক ভাটৌৱে কথা ক'ব পাৰে কিন্তু ওপৰত উৰিব নোৱাৰে ইগল নীৰৱ কিন্তু আকাশ চুব পাৰে মূৰৰ ওপৰত ছাল আছে শৰীৰত কাপোৰ আছে দুবেলা খাব পাইছে ৰাতি শুবলৈ ঠাই আছে বুজি লওক গোটেই পৃথিৱীৰ পঁয়সত্তৰ শতাংশ মানুহতকৈ আপুনি ধনী পকেটত যদি কিছু টকা আছে আপুনি আপোনাৰ পচন্দৰ মতে কিবা কিনিব পাৰে য'ত ইচ্ছা যাব পাৰে তেনেহ'লে বুজিব গোটেই পৃথিৱীৰ বিশ শতাংশ ধনীসকলৰ মাজত আপুনিও এজন সুস্থ সবল নিৰোগী শৰীৰ লৈ যদি আপুনি আজিৰ দিনটো জীয়াব পাৰে তেনেহ'লে বুজিব গোটেই পৃথিৱীৰ লাখ লাখ মানুহতকৈ আপুনিও ভাগ্যৱান মনত ৰাখিব জীৱনটো পোৱা নোপোৱাৰ হিচাপ মিলোৱাৰ স্থান নহয় আহক আজিৰ পৰা কোনো অভিযোগ নকৰি উপভোগ কৰক জীৱনটোক এই পৃথিৱীত ভাইৰাছৰ বাহিৰেও আৰু দুটা ৰোগ আছে অৰ্থ আৰু স্বাৰ্থ অৰ্থ থাকিলে সকলো আছে আৰু স্বাৰ্থপূৰ হ'লে কোনো নাই ৰূপৰ বাবে হয়তো কিছুদিন তুমি প্ৰশংসা বুটলিবা কিন্তু গুণৰ বাবে তুমি আজীৱন প্ৰশংসিত হ'বা সেয়েহে ৰূপৰ চৰ্চা নকৰি গুণৰ চৰ্চা কৰা জীৱনত যিমানেই ভাল কাম কৰা এদিন সকলোৱে পাহৰি যাব কিন্তু সৰু এটা বেয়া কাম কৰা ৰেকৰ্ড হৈ ৰ'ব প্ৰয়োজন হ'লে অকলেই থাকক তথাপিও গাখীৰ খুৱাই সাপ পোহা বন্ধ কৰক ত্ৰিছ বছৰ পিছত কেতিয়াও বিয়া নকৰিব কাৰণ ছোৱালীবোৰ ল'ৰাবোৰৰ যৌৱনত যদি নাহে তেনেহ'লে ল'ৰাবোৰে যৌৱনৰ আনন্দ কি বুজিয়েই নাপাব যৌৱন এবাৰেই আহে সেয়েহে সামৰ্থ থাকিলে পঁচিছতে বিয়া কৰাব সং আৰু বৰষুণ দুয়োটা একেধৰণৰ যোৱাৰ পিছত বুজা যায় কিমান ক্ষতি হৈছে মুখত যাৰ মৌ নিগৰে তেওঁলোকেই পিঠিত চুৰি মাৰে কাৰো লগত বেয়া ব্যৱহাৰ নকৰিব কাৰণ মৃত্যুৰ আগত ক্ষমা বিচাৰিবৰ বাবে তেওঁক হয়তো বিচাৰি নাপাব সহায় এটা বহুত দামী উপহাৰৰ নাম সকলোৱে এইটো দিব নোৱাৰে যিসকলে আপোনাক এই উপহাৰটো দিব তেওঁলোক সঁচাকৈ বহুত ডাঙৰ মনৰ মানুহ শিয়াল বহুত চতুৰ যদিও মানুহে কুকুৰ পোহে কাৰণ সংগী হিচাপে চতুৰতাতকৈ বিশ্বাসী হোৱাটো বেছি প্ৰয়োজন কাৰো আগত নিজৰ সকলো সুখ বা দুখ সম্পূৰ্ণৰূপে প্ৰকাশ কৰাটো উচিত নহয় হয়তো তেওঁ তোমাৰ সুখত হিংসা কৰিব বা দুখৰ সুযোগ ল'ব টকাৰ ঋণ এটা সময়ত পৰিশোধ কৰা যায় কিন্তু বেয়া সময়ত যিসকল কাষত থাকে তেওঁলোকৰ ঋণ জীৱনতো পৰিশোধ কৰিব পৰা নাযায় আচলতে প্ৰিয়জন বুলি কোনো নাই সকলোৱেচোন প্ৰয়োজন যেতিয়া প্ৰয়োজন পূৰণ হৈ যায় তেতিয়া প্ৰিয় মানুহবোৰো ৰং সলনি কৰি লয় খঙক মনত স্থান দিলে সম্পৰ্ক নষ্ট হয় অভিমানক মনত পুহি ৰাখিলে দূৰত্ব সৃষ্টি হয় সকলো পাহৰি ক্ষমা কৰি দিলে প্ৰতিটো সম্পৰ্ক স্থায়ী হয় ভালপোৱা বুজাবৰ বাবে হাজাৰ হাজাৰ কথা খৰচ কৰাৰ প্ৰয়োজন নাই যিজনে বুজি পায় তেওঁ চকু দেখিলেই বুজিব আৰু যিজনে নুবুজে তেওঁৰ বাবে প্ৰাণ দিলেও নুবুজে মানুহ হ'ব হ'লে মনুষ্যত্ব থকা দৰকাৰ চতুৰটো শিয়ালো হয় মা দেউতাৰ শিক্ষাই প্ৰকৃত শিক্ষা স্কুল কলেজততো কেৱল ডিগ্ৰী শিক্ষা আমি লাভ কৰোঁ মানুহ এনেকুৱা এটা প্ৰাণী যাক বিশ্বাস বা অবিশ্বাস একোৱেই কৰা নাযায় বিশ্বাস কৰিলে ঠগ খাবলগীয়া হয় আৰু বিশ্বাস নকৰিলে হাৰিবলগীয়া হয় এটা সৰু ল'ৰা আত্মীয়সকলৰ পৰা কিমান মৰম পাব সেইটো নিৰ্ভৰ কৰে তাৰ দেউতাকৰ টকাৰ ওপৰত ৰাতিৰ আন্ধাৰত যিজন মানুহ হেৰাই যায় সেইজন মানুহে বেথা লুকুৱাই দিনৰ পোহৰত মানুহক হহুৱায় ল'ৰাৰ লগত বোৱাৰী সুখী থাকিলে শাহুৰ কষ্ট হয় কিন্তু নিজৰ ছোৱালীজনীৰ তাইৰ জোঁৱাইৰ লগত সুখী থাকিলে মা সুখী হয় সেইটোৱে সমাজৰ বাস্তৱতা আনৰ চকুত বেয়া হ'ব হ'লে বেয়া কাম কৰাৰ দৰকাৰ নাই উচিত কথা ক'লে তুমি মানুহৰ চকুত বেয়া হৈ যাবা জীয়াই থাকোঁতেই মূল্যায়ন নহয় কিন্তু মৰি যোৱাৰ পিছত মূল্যায়নৰ অভাৱ নহয় মৰি যোৱাৰ পিছত মানুহে কয় মানুহজন বহুত ভাল আছিল তেওঁৰ দৰে মানুহ আৰু নাই তেওঁৰ মৃত্যু অপূৰণীয় ক্ষতি হৈ থাকিব এজন গুৰুত্বপূৰ্ণ মানুহ হেৰুৱালোঁ তেওঁৰ স্থান কোনেও পূৰাব নোৱাৰে এই সতি পূৰ হ'বনে নহয় সন্দেহ আছে তেওঁক কেতিয়াও পাহৰিব নোৱাৰোঁ মানুহে নিজৰ কাপোৰৰ লগত জোতা ৰং মিলালেও কথাৰ লগত কামৰ মিল খুব কম সংখ্যক মানুহৰহে থাকে জীৱন হৈছে এটা একা বেকা পথৰ দৰে ক'ত কেতিয়া গৈ বেকা হৈ যাব কোনেও নাজানে কান্দোন আহিলে কান্দি লোৱা জানাইতো বৃষ্টিৰ পিছত আকাশ আৰু সুন্দৰ হৈ উঠে মানুহ যিমান সুখী নহয় তাতোতকৈ বেছি সুখী থকাৰ অভিনয় কৰে পৃথিৱীত তেওঁক কেতিয়াও বিচাৰি নাযাবা যিজন সকলোতকৈ সুন্দৰ তেওঁক বিচাৰা যাৰ মনটো সুন্দৰ পৃথিৱীৰ প্ৰত্যেকজন মানুহৰ হৃদয়তে বেদনা আছে কেৱল প্ৰকাশ কৰাৰ পদ্ধতি ভিন্ন এটা কথা সকলো সময়তে মনত ৰাখিবা কাষত থাকিলে সকলো মানুহ আপোন নহয় মলমৰ লোভত কেতিয়াও কাকো নিজৰ বেদনাৰ সন্ধান নিদিবা আনক সহায় নিশ্চয় কৰিবা বিপদৰ সময়ত কাষত থাকিবা কিন্তু এইটো লক্ষ্য কৰিবা তোমাৰ বিপদ আহিলে কোন আগতেই আহে এই পাঁচটা অভ্যাস নিজৰ পৰা আঁতৰ কৰা নাম্বাৰ এক আনৰ দয়া কামনা কৰা নাম্বাৰ দুই পৰিৱৰ্তনক ভয় কৰা নাম্বাৰ তিনি অতীতৰ কথা ভাবি থকা নাম্বাৰ চাৰি নিজকে সৰু ভাবা নাম্বাৰ পাঁচ সৰু সৰু কথাতে অতিৰিক্ত চিন্তা কৰা